দীপাৱলীৰ সন্ধিয়া জাজৰিত জিকিৰ পৰিবেশন কৰি সকলোকে মন্ত্ৰমুগ্ধ কৰিলে মৰিগাঁও জিলাৰ উপায়ুক্ত দেবাশীষ শৰ্মাই। দুদিনীয়া জিকিৰ জাৰি কৰ্মশালাত নতুন ৰূপত দেখা গ'ল মৰিগাঁও জিলা উপায়ুক্ত। নিজৰ কণ্ঠৰে জিকিৰ জাৰি পৰিবেশন কৰাৰ লগতে ৰাইজকো সহযোগ কৰিবলৈ সক্ষম হ'ল উপায়ুক্তগৰাকী। জাজৰি অঞ্চলৰ জিকিৰ জাৰি যিসকলে আগবঢ়াই লৈ গৈছে, আজি সেই মুকলি মঞ্চত মই মোৰ আমাৰ সমাজখনৰ তৰফৰ পৰা লাহে লাহে লুপ্ত হৈ যাবলৈ ধৰা, লাহে লাহে আমাৰ সমাজখনৰ পৰা নতুন প্ৰজন্মই জিকিৰ জাৰি বুলি ক'লে, আজি জাৰি নৃত্য আমি দেখিছোঁ, সেইটো বহুতে হয়তো দেখাই পোৱা নাই। আজি যিখিনি পদক্ষেপ লোৱা হৈছে উদ্যোক্তাসকলক মই মোৰ আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু জিকিৰ জাৰিৰ যি মূলত যি উদ্দেশ্যেৰে আজান ফকীৰে আজি যিখিনি আগবঢ়াই লৈ গৈছিলে, তেওঁ যিটো মেছেজ সমাজখনলৈ দিব বিচাৰিছিলে, সেই সংবাদ আমি জিকিৰ জাৰিৰ জৰিয়তে আমি আগবঢ়াই লৈ যাব লাগিব। জাজৰি আঞ্চলিক জিকিৰ জাৰি চৰ্চা মঞ্চৰ উদ্যোগত আৰু জিকিৰ জাৰি চৰ্চাৰ লগতে গৱেষণা মঞ্চ অসমৰ সহযোগত অনুষ্ঠিত হৈছিল কৰ্মশালা। কৰ্মশালাৰ সামৰণি অনুষ্ঠানত অংশগ্ৰহণ কৰি জিলা উপায়ুক্ত দেবাশীষ শৰ্মাই এইদৰেই জিলাখনত হিন্দু মুছলমানৰ মাজত সদ্ভাৱ সম্প্ৰীতিৰ বাৰ্তা বিলাইছে উপায়ুক্ত দেবাশীষ শৰ্মাই। মৰিগাঁৱৰ পৰা ভাস্কৰজ্যোতি শইকীয়াৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। দীপাৱলীৰ সন্ধিয়া জাজৰিত জিকিৰ পৰিবেশন কৰি সকলোকে মন্ত্ৰমুগ্ধ কৰিলে মৰিগাঁও জিলাৰ উপায়ুক্ত দেবাশীষ শৰ্মাই। দুদিনীয়া জিকিৰ জাৰি কৰ্মশালাত নতুন ৰূপত দেখা গ'ল মৰিগাঁও জিলা উপায়ুক্ত। নিজৰ কণ্ঠৰে জিকিৰ জাৰি পৰিবেশন কৰাৰ লগতে ৰাইজকো সহযোগ কৰিবলৈ সক্ষম হ'ল উপায়ুক্তগৰাকী। জাজৰি অঞ্চলৰ জিকিৰ জাৰি যিসকলে আগবঢ়াই লৈ গৈছে, আজি সেই মুকলি মঞ্চত মই মোৰ আমাৰ সমাজখনৰ তৰফৰ পৰা লাহে লাহে লুপ্ত হৈ যাবলৈ ধৰা, লাহে লাহে আমাৰ সমাজখনৰ পৰা নতুন প্ৰজন্মই জিকিৰ জাৰি বুলি ক'লে, আজি জাৰি নৃত্য আমি দেখিছোঁ, সেইটো বহুতে হয়তো দেখাই পোৱা নাই। আজি যিখিনি পদক্ষেপ লোৱা হৈছে উদ্যোক্তাসকলক মই মোৰ আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু জিকিৰ জাৰিৰ যি মূলত যি উদ্দেশ্যেৰে আজান ফকীৰে আজি যিখিনি আগবঢ়াই লৈ গৈছিলে, তেওঁ যিটো মেছেজ সমাজখনলৈ দিব বিচাৰিছিলে, সেই সংবাদ আমি জিকিৰ জাৰিৰ জৰিয়তে আমি আগবঢ়াই লৈ যাব লাগিব। জাজৰি আঞ্চলিক জিকিৰ জাৰি চৰ্চা মঞ্চৰ উদ্যোগত আৰু জিকিৰ জাৰি চৰ্চাৰ লগতে গৱেষণা মঞ্চ অসমৰ সহযোগত অনুষ্ঠিত হৈছিল কৰ্মশালা। কৰ্মশালাৰ সামৰণি অনুষ্ঠানত অংশগ্ৰহণ কৰি জিলা উপায়ুক্ত দেবাশীষ শৰ্মাই এইদৰেই জিলাখনত হিন্দু মুছলমানৰ মাজত সদ্ভাৱ সম্প্ৰীতিৰ বাৰ্তা বিলাইছে উপায়ুক্ত দেবাশীষ শৰ্মাই। মৰিগাঁৱৰ পৰা ভাস্কৰজ্যোতি শইকীয়াৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।